নমস্কাৰ মেথছ হেপ্লিকে চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ আজি আমি কামৰূপ ৰুৰেলৰ যিখন প্ৰি ব'ৰ্ড এক্সামিনেশ্যনৰ ক্লাছ টেনৰ মেথছৰ যিখন কুৱেশ্যন আছে আমি সেইখন আজি এম চি কিউখিনি ছ'লভ কৰিবলৈ আমি আগবাঢ়িছোঁ আজি আমি ইয়াৰ প্ৰথমতেই সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৱে গোটেই বছৰটো যাতে সুন্দৰভাৱে পাৰ হওক আগন্তুক বৰ্ষত যাতে আপোনালোকৰ সকলোৱে পঢ়া শুনাৰ প্ৰতি ধ্যান বৃদ্ধি হয় আৰু পঢ়া শুনাৰ প্ৰতি আগবাঢ়ে আৰু অনাগত দিনত যি পৰীক্ষা আছে সহজে সুফল প্ৰাপ্তি হয় তাৰ আমি কামনা কৰিছোঁ নেদেখাজনৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ সকলো যাতে ভাল হয় আৰু আমি আজি আৰম্ভ কৰিব লৈছোঁ আমাৰ ক্লাছ টেনৰ মেথছৰ যিখন আপোনাৰ কামৰূপ ৰুৰে ৰুৰেলৰ মেট্ৰখন পিছত আপলোড কৰিম বাৰু ৰুৰেলৰ যিখন কুৱেশ্যন পেপাৰ আছে সেইখন আমি আপলোড কৰিব এম চি কেইখিনি ছল্ভ কৰিবলৈ আমি আগবাঢ়িছোঁ আহকচোন বাৰু প্ৰথম কুৱেশ্যনখিনি আমি চাওঁ আমি ইতিমধ্যে বিভিন্ন ডিষ্ট্ৰিক্টৰ বিভিন্ন কুৱেশ্যনৰ পৰা ছ'লভ কৰি আমাৰ ইউটিউব চেনেলৰ যোগেদি আপোনালোকৰ মাজত মাজত আমি আপলোড কৰিছোৱে আপোনালোকে চাবচোন বাৰু কেনেকুৱা পাই আমাক জনাব কমেণ্টত কমেণ্ট কৰি জনাব আমাৰ ভাল লাগিব তেতিয়া আপোনালোকৰ যথেষ্ট উৎসাহ আমি পাইছোঁ আৰু আগন্তুদিনত আৰু উৎসাহ পাম বুলি আমি আশাবাদী আপোনালোকৰ উৎসাহে আমাক আগুৱাই যোৱাটো আমাক যথেষ্টখিনি সহায় কৰে আহক আমি আজি কুৱেশ্যনটো আমি আগবাঢ়িছোঁ প্ৰথম কুৱেশ্যনটো দিছে এটা তথ্যৰ মধ্যমা আৰু বহুলক ক্ৰমে থাৰ্টি থ্ৰী আৰু ফিফটি ফাইভ হ'লে তথ্যখিনিৰ মাধ্য হ'ব কিমান সুধিছে এইটো বহুতবাৰ বহুতো কুৱেশ্যন আহিছে আমি জানো যে আমি ফৰ্মুলাটো আমি কি জানিছিলোঁ যে থ্ৰী ইন টু মিডিয়াম মিডিয়াম বুলি ক'লে ইয়াত কি আছে আপোনাৰ থাৰ্টি থ্ৰী আছে থাৰ্টি থ্ৰী ইকুৱেল টু কি আছিলে কয় মুদ মুড কিমান আছে মানে বহুলক বহুলক আছে কিমান আপোনাৰ ফিফটি ফাইভ দেখা কিমান আছেগৈ প্লাছ টু ইন টু মিন দেখা আছে মিন আছে হ'ব এতিয়া চাওক যদি মই ফিফটি ফাইভটো এইফালে লৈ আহোঁগৈ এতিয়া আমাৰ কি হ'বগৈ ইয়াত হ'ব আপোনাৰ নাইণ্টি নাইন মাইনাছ ফিফটি ফাইভ ইকুৱেলটো হ'ব টু ইন টু মিন এতিয়া ইয়াত মাইনাছ ক'ৰ কিমান হ'বগৈ ইয়াৰ হৈছে গৈ ফ'ৰ ফ'ৰ্টি ফ'ৰ হ'ব ফ'ৰ্টি ফ'ৰ আমি টু ডি ডিভাইড কৰি দিওঁ কিয়ন হ'বগৈ মিনিং টু মিনিং হ'ব টুৱেণ্টি টু মানে আমাৰ কি হ'বগৈ অপশ্যন নাম্বাৰ এটো আমাৰ ইয়াৰ শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ এটা ঘটনা ইৰ সম্ভাৱিতা পি ই এটা সংখ্যা যাতে এইটো আমি সকলোৱে জানো এতিয়া সম্ভাৱিতটো সদায় কি হয় লেছ দেন ইকুৱেল টু ওৱান আৰু গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' মানে অপশ্যন নাম্বাৰ চি টো হ'ব ইয়াৰ ৰাইট আনচাৰ ঠিক আছে আমি ইয়াৰ পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ এটা পাশাগুটি এবাৰ মাৰি পঠিয়ালে মৌলী সংখ্যা পৰাৰ সম্ভাৱিতা কিমান সুধিছে পাখাগুটি বুলি কোৱাৰ লগে লগে আমি কি জানো আমি লুডু গুটি জানো আমি কি জানো তাত ওৱান টু থ্ৰী ফ'ৰ ফাইভ আৰু ছিক্স থাকে এতিয়া ইয়াত মৌলি সংখ্যা বুলি ক'লে কি থাকিব দুই তিনি আৰু পাঁচ কেইটা আছে তিনিটা আছে তাত ওপৰত হ'ব থ্ৰী তলত কেনে হ'ব তলত আউট কেন এটা আছে ছিক্স ছিক্সটা আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছিক্স মানে কেনে হ'বগৈ থ্ৰী বাই ছিক্স যদি মই থ্ৰী বাই ছিক্সটো মই কটা গুটি কৰোঁ কেনে হ'বগৈ ওৱান বাই টু তে আমাৰ আনচাৰ কেনে হ'বগৈ চি চি নম্বৰ অপশ্যনৰ মানে শুদ্ধ হ'ব আমি পিছৰ কুৱেশ্যনলৈ আমি আগুৱাই আহিছোঁ ইয়াত দি আছে পি ই প্লাছ পি ই বাৰ ইকুৱেলটো কিমান সুধিছে আমি জানোৱেই ঘটনা হোৱা আৰু ঘটনা নোহোৱাৰ সম্ভাৱিতাৰ যুগ ফল সদায় কি হয় এক হয় মানে অপশ্যন নাম্বাৰ এটো আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি পাঁচ নম্বৰ কুৱেশ্যনলৈ আমি আগুৱাই আহিছোঁ যদি পি প্ৰপচনেল কিউ আৰু পি ইকুৱেল টু ছিক্স হ'লে কিউৰ ইকুৱেল টু থাৰ্টিত তেতিয়াহ'লে পি ইকুৱেলটো টু হয় তেন্তে আমাক কিউ সেইটো উলিয়াব দিছে একদম চিম্পুল চাওক ছিক্স থাকিলে কি হয় থাৰ্টি হয় তেনেহ'লে ওৱান থাকিলে কেন হ'ব ওৱান থাকিলে ছিক্স থাৰ্টি ফাইভ ফাইভ হ'ব আৰু টু থাকিলে কেন হ'ব তেনেহ'লে টেন হ'ব এইটো আমি জানোৱেই আৰু এইটো কিতাপৰ আমাৰ পুনৰ ওচৰত যি কুৱেশ্যন আছে তাৰে আনচাৰ আমাৰ অপশ্যন নাম্বাৰ বি টো ইয়াৰ শুদ্ধ হ'ব টেন টেন হ'ব আমাৰ ইয়াৰ আনচাৰ অ'কে আমি ইয়াৰ পিছৰ কুৱেশ্যনটো আমি জানো এইটো হৈছে এই ওৱান থাউজেণ্ডৰ কিউবিক ৰোডটো উলিয়াব দিছে এইটো আমি সকলোৱে জানো এইটো কি হয় যে টেন হ'ব অপশ্যন নাম্বাৰ বি টো ইয়াৰ শুদ্ধ হ'ব ইয়াত ছেভেন নম্বৰ কুৱেশ্যনটোলৈ আমি আগুৱাই আহিছোঁ ইয়াত কি দিছে চাওক এন স্কোৱাৰ আৰু এন প্লাছ ওৱান স্কোৱাৰৰ মাজত কিমান এটা স্বাভাৱিক সংখ্যা আছে সুধিছে আৰু আমি এটা জানো যে দুটা স্বাভাৱিক সংখ্যা যদি স্কোৱাৰ মাজত থকা সংখ্যা এটা উলিয়াব দি এতিয়া কি কৰিব লাগে সৰু সংখ্যাটো দুগুণ কৰি দিলেই হ'ল তে এই কুৱেশ্যনটো নগাঁও ডিষ্ট্ৰিকতো আমি দেখা পাইছিলোঁ নগাঁও ডিষ্ট্ৰিকতো আহিছিলে এই কুৱেশ্যনটো ইয়াৰ কি হ'ব এতিয়া এন যিহেতুকে তাক আমি কি হয় দুুণ কৰি দিলেই হ'ল টু ডি মাল্টিপ্লাই কৰি দিলোঁ টুৱাইচ এন টুৱাইচ এনেই হৈ গ'ল আমাৰ আনচাৰ মানে অপশ্যন নাম্বাৰ বিটোৱে হৈ গ'ল আমাৰ শুদ্ধ আনচাৰ ঠিক আছে আমি পিছৰ কৈছোঁ যে লাগিছে তলৰ কোনটো পৰিমাণৰ সংখ্যা বুলি সুধিছে পৰিময় সংখ্যা বুলি কৈছে চাওক ৰুটটোত ৰুট থাকিলে আমি কি জানো সদায় অপৰিময় হয় সেইটো মি চিয়'ৰ এইটো অপৰিময় সংখ্যা ইউ অপৰিময় সংখ্যা ইউ অপৰিময়ৰ সংখ্যা কিন্তু ইয়াৰ এটা কণ্ডিশ্যনৰ কাৰণে ইউ অপৰিমৰ সংখ্যা নহয় কিয় নহয় জানানেনে ইয়াৰ ওপৰত আছে ৰুট থ্ৰী ঠিক আছে তো ৰুট টুৱেণ্টি চেভেন আছে ন টুৱেণ্টি চেভেনটো মই কৰিবলৈ যাওঁ কেনে হ'লেগৈ থ্ৰী ৰুট থ্ৰী হৈ যায় থ্ৰী ৰুট থি ৰুথি কটাই গ'লগৈ কেনে হ'বগৈ ওৱান বাই চি ওৱান বাই থ্ৰী হ'ব আৰু ওৱান বাই থ্ৰীটো পৰিমাণ সংখ্যা চ' অপশ্যন নম্বৰ আমাৰ কি হ'বগৈ চি নম্বৰ অপশ্যনৰ আমাৰ শুদ্ধ হ'ব মানে চি নম্বৰ অপশ্যনটো আমাৰ ইয়াৰ হ'ব ৰাইট এন্সাৰ ঠিক আছে আমি পিছৰ ন নম্বৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কি দিছে চাওক দুটা যোগাত্মক অখণ্ড সংখ্যা এ আৰু বি দিয়া থাকিলে এনে দুটা অদ্বিতীয় অখণ্ড সংখ্যা কিউ আৰু আৰ পোৱা যাব এ ইকুৱেল টু বি কিউ প্লাছ আৰ য'তে কি হয় বি টো কি হয় যে সদায় আৰটো সদায় কি হয় লেছ দেন টু বি গ্ৰেটাৰ দেন ইকুৱেল টু জিৰ' লেচ দেন টু বি লেচ দেন টু বি বুলি ক'লে এতিয়া কি হ'বগৈ অপশ্যন নাম্বাৰ বি নৱ অপশ্যনলৈ শুদ্ধ হ'ব ঠিক আছে বি নৱশ্যন আমাৰ শুদ্ধ হ'ব তাৰপিছত আমি কৈছোঁ তোমালোকে আগবাঢ়িছোঁ কি আছে লখাগুৰি আছে নাইণ্টি ওৱান টুৱেণ্টি ছিক্স আৰু ওৱান এইট্টি টু তে গসাগুলিয় দিছে আমি কি জানো এটা সংখ্যা যে এল চি এম ইন টু এইচ চি এফ শিকেলত কি আছিলে প্ৰডাক্ট অফ টু নাম্বাৰছ লখাগুপুৰ গষাগুৰি ক'লে কি হৈছে সংখ্যাটো পূৰণ ফল তে সংখ্যা এটা কেনেদৰে আছে নাইণ্টি ওৱান ইন্টু টুৱেণ্টি ছিক্স ডিভাইডেড বাই যদি মই ওৱান এইট্টি টু কৰি দিওঁ এতিয়া আমাৰ আনচাৰটো কিয় ওলাই যাব এতিয়া নাইণ্টি ওৱান যদি মই ডিভাইড কৰিবলৈ যাম টু হ'ব টু দি কৰিলে থাৰ্টিন আনচাৰ হ'ব কিমান থাৰ্টিন মানে অপশ্যন নাম্বাৰ এটো আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ কুৱেশ্যন ওলাই আকৌ সেইটো তলৰ কোনটো বহু পথ ৰাখি বুলি কৈছে এতিয়া ইয়াত চাব বহু পথ ৰাখি বুলি কোৱাৰ লগে লগে আমি ইয়াত চাব লাগিব যে এটা ছিষ্টেমেটিক এটা নাম্বাৰ আছেনে নাই ইয়াত যিহেতুকে ইয়াত ফ্ৰেকশ্যন আছে ছ' ইহঁতৰ বহুপথ নহয় ই যি ৰুট আছে ই বহুপথ নহয় ইয় বহু পথ হ'ব কাৰণ এক্স স্কোৱাৰ পৰা কণ্টিনিউ কিছু এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স প্লাছ নাইন নাইণ্টিন এইটোৱে হ'ব বহুপথ না অপশ্যন আমাৰ বিটো আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ কুৱেশ্যনটো আগুৱাই আহিছোঁ এই কুৱেশ্যনটো মই বিভিন্ন বহুকেইখন ডিষ্ট্ৰিকত মই দেখা পাইছোঁ এই কুৱেশ্যনটো পি এক্স ইকুৱেল টু এ এক্স স্কোৱাৰ মাইনাছ থ্ৰী এ মাইনাছ ওৱান এক্স মাইনাছ ওৱান বহুপথ ৰাখিৰ এটা শূন্য ওৱান হ'লে তেন্তে এই মানুহ উলিয়াব দিছে এইটো বহুকেইখন কুৱেশ্যনটো মই কৰিয়ে দিছোঁ তথাপিও মই কৰি দিছোঁ ইয়াত চাওক ইয়াতকৈ কি কৰিব লাগে জানো এই এক্সৰ কাৰণে মই ওৱান বঢ়াই দিব লাগে কি হ'বগৈ এ ওৱান স্কোৱাৰ মাইনাছ থ্ৰী এ মাইনাছ ওৱান ইন টু ওৱান মাইনাছ ওৱান অ'কে এই চাব এ ৱান স্কোৱাৰ মানে কেনে হ'ব ইয়াত এ আহিব আৰু ইয়াৰ ইকুৱেল টু জিৰ' হ'ব কাৰণ যিহেতু শূন্য বুলি কৈ দিছে আমাক হয়নে নহয় এইটো মানে মাল্টিপ্লাই কৰোঁ কিয় নহ'বগৈ থ্ৰী এ এইটো হৈ গ'ল প্লাছ থ্ৰী মাইনাছ ওৱান ইকুৱেল টু হৈ গ'ল জিৰ' ইয়াত কে নহ'ব এতিয়া এইটো হ'ব মাইনাছ টু এ প্লাছ টু ইকুৱেল টু হৈ গ'ল কিমান জিৰ' এতিয়া কিয় নহ'বগৈ চাওক মাইনাছ টু এ ইকুৱেল টু হৈ গ'লগৈ মাইনাছ টু এ ইকেল টু কিয় নহ'বগৈ ওৱান এ ভেলুটো কিয় হ'বগৈ ওৱান ওলাব মানে আমাৰ অপচন নম্বৰ কি হ'ব এই নম্বৰ আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি পৃশ্ব কৈছন আগবাঢ়িছোঁ পৃশ্ব কৈশ্বন অকণমান অসুবিধা এটা কৰিছে বাৰু তথাপিও মই দেখাই দি আছোঁ তে চাওক কি দিছে প্ৰথম কৈছো আলফা আৰু বিটা যদি হেৰি হয় মানে শূন্য হয় ফ'ৰ এক্স স্কোৱাৰ প্লাছ থ্ৰী এক্স প্লাছ ছেভেন দিয়া হৈ আছে এইটো ওৱান বাই আলফা প্লাছ ওৱান বাই বিটা ভেদটো উলিয়াব দিছে একদম চিম্পুল ভেলু চাওক ইয়াত আমি যদি এই ইকুৱেশ্যনটোত তে আছে ইয়াত শূন্যকেইটাৰ জোখ খুলিবলৈ যাওঁ কেনে হ'ব কয় মাইনাছ থ্ৰী বাই ফ'ৰ হ'ব কাৰণ মাইনাছ বি বাই এ আছিলে মাইনাছ থ্ৰী বাই ফ'ৰ হ'ব আৰু এইফালে যদি আমি যদি পুৰণি কিতাপটো চাব পাৰোঁ কেন হ'বগৈ চি বাই এ চি বাই চি বাই ই মানে কেন হ'বগৈ ছেভেন বাই ফ'ৰ ছেভেন বাই ফ'ৰ হ'ব ঠিক আছে এতিয়া চাব বস্তুটো কি হ'বগৈ এতিয়া আমি যদি এতিয়া এই ওৱান বাই আলফা ইয়াক যদি আমি যদি চাবলৈ যাওঁ ইয়াক যদি এলচিয়েম লওঁ কেনে হ'বগৈ তলত হ'ব আলফা বিটা ওপৰত হ'ব কিমান বিটা প্লাছ আলফা মানে আলফা প্লাছ বিটাই হ'ব মানে কি হ'বগৈ মই আলফা প্লাছ বিটাই লিখিব পাৰোঁ মানে কেনে হ'বগৈ আলফা প্লাছ বিটা এতিয়া চাব বস্তুটো এতিয়া আলফা প্লাছ বিটা ভেলু কেন আছিলে এইটো আছিলে কেনে হ'বগৈ মাইনাছ ফ'ৰ বা মই অকল মুচি দিছোঁ ৰ'ব অ'কে মই মুচি দিছোঁ অ'কে মই এতিয়া কৰি দি আছোঁ আকৌ এবাৰ অঁ কি হ'বগৈ এতিয়া চাব ওপৰত কি আছিলে আলফা প্লাছ বিটা তলত আছিলে কিমান আলফা বিটা আলফা প্লাছ বিটা ভেলু কেন আছিলে মাইনাছ থ্ৰী বাই ফ'ৰ আছিলে মাইনাছ থ্ৰী বাই ফ'ৰ আৰু এইটো কেন আছিলে ছেভেন বাই ফ'ৰ এই ফ'ৰ ফ'ৰ কেঞ্চেল হৈ গ'ল কেনে হ'বগৈ মাইনাছ থ্ৰী বাই ছেভেন মানে আনচাৰ কেনে হ'বগৈ আমাৰ মাইনাছ থ্ৰী বাই ছেভেন মানে অপশ্যন নাম্বাৰ এটো হ'ব ইয়াত আমাৰ শুদ্ধ উত্তৰ ঠিক আছে আমি পিছৰ কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ এটা দীঘাত বহুপদৰে আৰু বাচি ওলোৱা যাৰ শূন্য দুটা সমষ্টি তিনি আৰু শূন্য দুটাৰ গুণফল হ'ল মাইনাছ টু মাইনাছ টু য'ত আছে সেইটোৱে হ'ব আনচাৰ এতিয়া মাইনাছ টু এতিয়া ক'ত আছে চাওক মাইনাছ টু ইয়াত আছে আৰু ইয়াত আছে মানে চি নম্বৰটো নহয় বি নম্বৰটো নহয় হৈ গ'ল আমাৰ এই দুটা কিন্তু শূন্য দুটাৰ সমষ্টি কেনে কৈছে তিনি বুলি কৈছে আমি কি জানো যে এক্স স্কোৱাৰ মাইনাছ শূন্যৰ সমষ্টি এক্স প্লাছ শূন্য দুটাৰ পূৰণ ফল এইটো হৈছে যোগ ফল এইটো হৈছে পূৰণ ফল ইয়াৰ মাইনাছ টিন আছে তিনি আছে মানে মাইনাছ থ্ৰী হ'ব লাগিব না এতিয়া চাগে মাইনাছ থ্ৰী কৈ আছে ইয়াতোতো নাইকিয়া ই নহয় মানে অপশ্যন নম্বৰ কি হ'বগৈ আমাৰ দুই নম্বৰ অপশ্যনটো আমাৰ শুদ্ধ হ'ব অপশ্যন নম্বৰ দ্বিটোৱে হ'ব আমাৰ শুদ্ধ আনচাৰ অ'কে আমি ফিফটিন নম্বৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কি দি আছে চাওক টু এক্স প্লাছ থ্ৰী ৱাই ইকুৱেল টু ফাইভ আৰু ফ'ৰ এক্স প্লাছ কে ৱাই ইকুৱেল টু টেন ৰখি সমীকৰণৰ জোৰ সমীকৰণৰ সংখ্যাৰ সমাধান থাকিব যদিহে এতিয়া চাওক অসীম সময় সমাধান থাকিব বুলি কৈছে অসীম সমাধান কেতিয়া থাকিব যেতিয়া সি কি হ'ব মিলি যাব মিলি যায় মিলি গ'লে কি হয় যে কনচিষ্টেণ্ট হয় মানে কি হয় যে কনচিডেণ্ট হয় এতিয়া ছাৰ মিলি যোৱা ফৰ্মুলটো কি আছিলে এ ওৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু ইকুৱেল চি ওৱান বাই চি টু আছিলে এতিয়া ইয়াত ছাৰ ইয়াত এ ওৱান বুলি ক'লে কি আছে টু আছে বি ওৱান বুলি ক'লে কি আছে ফ' এ ওৱান টু বুলি ক'লে ফ'ৰ আছে বি ৱান বুলি ক'লে থ্ৰী আছে আৰু এইফালে কেন আছে আপোনাৰ কে আছে মানে কি নহ'ব এতিয়া আমি ক্ৰছ মাল্টিপ্লাই কৰোঁগৈ তেতিয়া টু কে ইকুৱেল টু হ'ব কিমান টুৱেল্ভ মানে কে ইকুৱেল টু হ'ব কি হ'ব কিমান আমাৰ ছিক্স মানে আমাৰ অপশ্যন নাম্বাৰ চি টু হ'ব আমাৰ শুদ্ধ উত্তৰ অ'কে আমি ছিক্সটিন নম্বৰ কুৱেশ্যনলৈ আমি আগবাঢ়িছোঁ যদি এক্স আৰু ৱাই বাস্তৱ সংখ্যা হয় তেনেহ'লে এক্স প্লাছ ৱাই সমীকৰণৰ সমাধানৰ সংখ্যা কিমান হ'ব খুলিছে এতিয়া চাওক এক্স প্লাছ ৱাই সমাধানৰ সংখ্যা আমাৰ অ অসীম হ'ব কিহৰ কাৰণে হ'ব আপোনাৰ চাওক এতিয়া যদি মই যদি এই সমীকৰণটো যদি মই চাবলৈ যাওঁ মই যদি এক্স লিখোঁ কিয় হ'ব ফাইভ মাইনাছ ৱাই হয়নে যদি মই জিৰ' বনাওঁ তে ইয়াত কিয় হ'ব যদি মই ৱাই ভেলুটো জিৰ' বহাইছোঁ এক্সৰ ভেলিউটো ফাইভ হ'ব ওৱান বঢ়ালে ফ'ৰ হ'ব টু বঢ়ালে ওলাই লাগে মই মাইনাছ ওৱান মাইনাছ থ্ৰী যদি বঢ়াই বঢ়াই গৈ থাকোঁ তেতিয়া যথেষ্টখিনি সংখ্যা ওলাব গতিকে কি হ'বগৈ আমাৰ সংখ্যাটো আনচাৰটো হ'ব অসীম ঠিক আছে আমি পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ সোতৰ নম্বৰ কুৱেশ্যনটোলৈ কি দি আছে চাওক যদি এ ৱান এক্স প্লাছ বি ওৱান ৱাই প্লাছ চি ওৱান ইকুৱেল টু জিৰ' আৰু এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইকুৱেল টু জিৰ' ৰৈখী সমীকৰণযোৰৰ অদ্বিতীয় সমাধান থাকে তেন্তে সেইটো সুধিছে এতিয়া অদ্বিতীয় সমাধান বুলি ক'লে কি আছিলে আমাৰ ফৰ্মুলাটো এ ওৱান বাই এ টু নট ইকুৱেল বি ওৱান বাই বি টু যদি মই এতিয়া কৰ্চপন্ন কৰি দিওঁ এ ওৱান বি টু নট ইকুৱেল এ টু বি ওৱান এয়া চাওক এইটো কোৱাৰ সৈতে মিলি আছে নট ইকুৱেল থকা অপশ্যন নাম্বাৰ বি টুৰ সৈতে মিলি আছে অপশ্যন আমাৰ বি টি হ'ব আমাৰ শুদ্ধ আনচাৰ আৰু এই কুৱেশ্যনটো মই বহুকেইখন ডিষ্ট্ৰিকত মই পাইছোঁ এইটো বহুকেইখন ডিষ্ট্ৰিকতে আহিছে এই কুৱেশ্যনটো অ'কে আমি পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ওঠৰ নম্বৰ কুৱেশ্যনটোলৈ যদি এটা দিঘাৰ সমীকৰণৰ এটা মূল টুৱে টু আৰু মূল দুটাৰ যোগ ফল ফাইভ হয় তেন্তে সমীকৰণটো উলিয়াব দিছে এতিয়া চাওক যু মূল দুটাৰ যোগ ফল ফাইভ বুলি কৈছে ঠিক আছে যোগ ফল যেতিয়া ঠিক হ'ব ফাইভ হ'ব আৰু কি হ'ব তেনেহ'লে অভিয়াছলি কি হ'ব ইটো এটা যদি দুই হয় তাতে ইটো কেনে হ'ব লাগিব তিনি হ'বই লাগিব তেতিয়াহে ফাইভ হ'ব ঠিক আছে এতিয়া সিহঁতৰ সংখ্যা দুটাৰ পূৰণফল কেনে হ'বগৈ ছিক্স আৰু ছিক্স হ'বলৈ গ'লে আমাৰ কি হ'ব প্লাছ ছিক্স হ'ব লাগিব এতিয়া প্লাছ ছিক্স ক'ত ক'ত আছে বি নম্বৰ অপশ্যনত আছে আৰু চি এ নম্বৰ অপশ্যনত আছে হ'ল মানে ডি আৰু চি এই অঞ্চলটো আমাৰ আনচাৰ নহয় কিন্তু এতিয়া চাওক কথাটো যিহেতুকে আমাৰ যোগফলটো ফাইভ বুলি কৈছে পজিটিভত কৈছে আমাৰ কি হয় দেখা নিগেটিভত পাব লাগে চ' অপশ্যন নাম্বাৰ এটো হ'ব আমাৰ শুদ্ধ আঞ্চাৰ কাৰণ আমাৰ কি হৈছে এক্স স্কোৱাৰ মাইনাছ যোগফল সমস্ত শূন্যকেইটাৰ যোগ ফল এক্স প্লাছ আৰু শূন্যকেইটাৰ পূৰণফল মানে অপশ্যন নম্বৰ এটো হ'ব আমাৰ শুদ্ধ আনচাৰ অ'কে আমি পিছৰ কুৱেশ্যনটো আমি আগুৱাই আহিছোঁ যদি এ স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেল টু জিৰ' সমীকৰণ দুটা সমান বাস্তৱ মূল থাকে তেন্তে চি মানুহ উলিয়াব দিছে সমান বাস্তৱ মূল যিকেইটা থাকিব যেতিয়া কি হয় বি স্কোৱাৰ মাইনাছ ফ'ৰ এ চি ইকুৱেল টু কি হয় জিৰ' হয় এতিয়া চাওক বি স্কোৱাৰ ইকুলটো কেনে হ'বগৈ ফ'ৰ এ চি চি ভেলুটো উলিয়াব দিছে এতিয়া চি কেনে হ'ব বি স্কোৱাৰ বাই ফ'ৰ এ বি স্কোৱাৰ বা ফ'ৰ কোনটো অপচনত আছে একচন বস্তুটো মই অকণ স্কুল কৰি দিছোঁ অ'কে দুই নম্বৰ অপচনটো আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি টুৱেণ্টি নম্বৰ কুৱেশ্যনটো আমি আগুৱাইছোঁ কি স্বত্ৰৰ সাপেক্ষে এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি ইকুৱেলটো জিৰ' হ'ব এটা দীঘাত সমীকৰণ হ'ব সেইটো সুধিছে আৰু আমি জানো সদায় যে দীঘাত সমীকৰণ বুলি ক'লে সদায় কি হ'ব লাগিব এই পাৱাৰটো সদায় কি থাকিব লাগিব টু থাকিব লাগিব তে মানে কি এটো আমাক কেতিয়াও জিৰ' হ'ব নাপায় কাৰণ ই জিৰ' হ'লেতো ই জিৰ' হৈ যাব তে এই নট ইকুৱেলটো জিৰ' কণ্ডিশ্যনৰ কাৰণে কি হ'ব সদায় যে ইহঁতে এটা দিশাত সমীকৰণ হয় মানে অপশ্যন নম্বৰ কি হ'বগৈ বি নম্বৰ অপশ্যনটো আমাৰ শুদ্ধ হ'ব ঠিক আছে সমান্তৰ প্ৰগতিটোৰ এনটা পদলৈকে যোগ ফল বুলি কৈছে আৰু সমান্তৰ প্ৰগতিৰ এই যোগ ফল এক্সেচাইজটো আমাৰ প্ৰখ্যাত নাহে বুলি বহুত ডিষ্ট্ৰিকত মোক কৈছিলে আৰু আমিও আমাৰ নগাঁও ডিষ্ট্ৰিকতো সেই একেটাই আমাৰ যোগফলো নাহে বুলি কয় কিন্তু বহুত মই দুখনমান ডিষ্ট্ৰিক্টত বেছি নাই আহা এটা এটা এম চি কিউ ধৰি লওক এই যোগ ফলৰ পৰা দিছে ত' সেইটো কাৰণে আপোনালোকৰ ডিষ্ট্ৰিক্টত জনাবচোন বাৰু কোনখন ডিষ্ট্ৰিকত এইটো কাটি দিয়া হৈছে বা কোনখন ডিষ্ট্ৰিক্টত এইটো পঢ়াইছে স্কুলত আমাক জনাবচোন বাৰু কমেণ্টত কমেণ্ট কৰি পেলাই ত' মই কৈ দিছোঁ বাৰু সমান্তৰ প্ৰগতি এণ্টি যোগ ফলৰ সূত্ৰটো হৈছে এন বাই এ টুৱাইচ এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি মানে আমাৰ অপশ্যন নম্বৰ চি টো হ'ব আমাৰ এই শুদ্ধ সূত্ৰ ঠিক আছে আমি পিছৰ কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ পিছৰ কুৱেশ্যনটো কি দিয়া আছে পিছৰ কুৱেশ্যনটো দিয়া আছে আপোনাৰ চাওক এটা সমান্তৰ প্ৰগতিটোৰ সোতৰতম পদটো দহতম পদতকৈ সাত ডাঙৰ বুলি কৈছে সোতৰতম পদ বুলি কৈছে ছেভেনটিন টম যিটো পদ আছে সেইটো কি হৈ আছে আপোনাৰ টেন টম পদতকৈ কিমান কৈছে টেনটম পদতকৈ কি হৈছে এই পদটোতকৈ এইটো পদ মানে এই টেন সোতৰতম পদটো কি হৈছে টেন টম পদটোতকৈ সাত ডাঙৰ ই যদি সাত ডাঙৰ হয় তেনেহ'লে ই কি হ'ব সাতটা প্লাছ কৰিলে আমাৰ ইকুৱেল হৈ যাব তে ঠিক আছে তে আমি যদি ইয়াৰ সাতটা বজাত যদি হেৰি কৰি দিওঁ তেনেহ'লে আমাৰ কি হৈ যাব বস্তুটো ইকুৱেল হৈ যাব এতিয়া চাওক বস্তুটো এতিয়া আমি কি কৰিব গৈ আছোঁ তে এ চেভেনটিন মানে কেন হ'ব এ প্লাছ এন মাইনাছ ওৱান মানে এন ছেভেণ্টি মাইনাছ ওৱান মানে কি হ'ব ছিক্সটিন হ'ব আৰু ফালে কেনে হ'বগৈ এ প্লাছ নাইন ডি প্লাছ কেন হ'বগৈ ছেভেন এ এ কেনচেল হৈ গ'ল ছিক্সটিন ডি পালে মই নাইন ডি যদি মাইনাছ কৰি দিওঁ এ মাইনাছ এইট নাইনটিটো এইফালে গুচি আহিব ন আহিলে কেন হ'বগৈ ছিক্সটিন পালে মই নাইনটিন ডি যদি মাইনাছ কৰি দিওঁ কেন হ'বগৈ ছয় পেলাই তিনি কেন হ'বগৈ ছেভেন ডি ছেভেন ডি ক'লোঁ কি হ'বগৈ ছেভেন মানে ডি ক'লোঁ কিনে হ'বগৈ ওৱান তে ডি ক'লেও হ'ব আমাৰ ইয়াক হ'ব ওৱান মানে আমাৰ অপশ্যন নাম্বাৰ এটো শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ টুৱেণ্টি থ্ৰী নম্বৰ কুৱেশ্যনটোলৈ যদি ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ আৰ কিউ পি তেন্তে এংগুল নাই এইট্টি ডিগ্ৰী এংগল বি ছিক্সটি ডিগ্ৰী পি ফিলতো উলিয়াব দিছে অ'কে এতিয়া চাব মই আগতে এনেকৈ কৈছিলোঁ যেতিয়া সদৃশ বুলি কয় এই এংগলটো কি হৈছে আৰৰ লগত মিলি আছে বি এংগলটো কাৰ লগত মিলি আছে কিউ লগত মিলি আছে আৰু চি কোনটো পি লগত মিলি আছে এই চাওক এ দিয়া আছে বি দিয়া আছে আমি যদি চিটো জানিলেতো আমি পি টো গম পাই যাম আমি কি জানো ত্ৰিভুজৰ কোণৰ সমষ্টি কিমান কোণৰ সমষ্টি সদায় কি হয় ওৱান এইট্টি ডিগ্ৰী হয় ওৱান এইট্টি ডিগ্ৰী হয় এতিয়া ওৱান এইট্টি পাই যদি মই এইট্টি আৰু ছিক্সটি যদি মাইনাছ কৰি দিওঁ আমাৰ আঞ্চাৰটো ওলাই যাব এতিয়া এইট্টি আৰু ছিক্সটি যদি যোগ কৰোঁ কেন হ'বগৈ এইট্টি ছিক্সটি যোগ কৰিলে হ'ব ওৱান ফৰ্টি এইট্টিৰ পৰা যদি মাইনাছ কৰি দিওঁ আমাৰ আনচাৰ কেন ওলাব ফ'ৰ্টি মানে আমাৰ কি হ'ব অপশ্যনৰ অপচনৰ আনচাৰটো হ'ব কিমান আমাৰ বি নম্বৰ অপশ্যনটো হ'ব ফ'ৰ্টি ঠিক আছে আমি টুৱেণ্টি ফ'ৰ নম্বৰ কুৱেশ্যনলৈ আমি আগবাঢ়িছোঁ ইয়াত দিয়া আছে যে এ বি চি এটা সমুদ্ৰবাস টিভোজ য'তে এংগুল চি নাইণ্টি ডিগ্ৰী যদি এ চি ক'লোঁ ছিক্স চেণ্টিমিটাৰ হয় তেনেহ'লে এ বি ভেলুটো উলিয়াব দিছে এ বি চি ভেলুটো হৈছে এ বি চি এটা সমুদ্ৰবাস টিভোজ বুলি কৈছে আৰু চি টো কি কৈছে নাইণ্টি ডিগ্ৰী চি টো নাইণ্টি ডিগ্ৰী হৈ গ'ল ইয়াত ধৰি লওক মই এ ধৰিলোঁ এইটো ধৰি লওক মই কি কৰিলোঁ বিধিলোঁ এইটো আৰু এই চাইডটো আৰু এই ছাইডটো কি হ'ল ইকুৱেল তে এ চি দিছে ছিক্স চেণ্টিমিটাৰ ই যদি ছিক্স চেণ্টিমিটাৰ হয় তে ইউ কি হ'ব বেচিলি ছিক্স চেণ্টিমিটাৰ হ'ব কাৰণ সমতিবসিবলৈ আমাক কৈ দিছে আমাক এতিয়া এ বি উলিয়াব দিছে মানে এইটো ছাইড আমাক উলিয়াব দিছে তে চাইডটো আমি কেনেকৈ পাইথাগ আমি ইউজ কৰি দিম পাইথাগত কে চলাইগৈ কৰ্ণৰ স্কোৱাৰ ইকুৱেলটো কে চলাইগৈ ভূমি স্কোৱাৰ প্লাছ বাঢ়' স্কোৱাৰ লম্ব স্কোৱাৰ এইটো ভূমি স্কোৱাৰ মানে ছিক্স আৰু এইটো মানে হৈছে ছিক্স স্কোৱাৰ তে কেনে হ'বগৈ টু ইনটু ছিক্স স্কোৱাৰ মানে কেনে হ'বগৈ ছিক্স ৰুট টু চেণ্টিমিটাৰ মানে অপশ্যন নাম্বাৰ এটো হ'ব আমাৰ শুদ্ধ আনচাৰ ছিক্স ৰুট টু চেণ্টিমিটাৰ অ'কে এতিয়া আমি আহিলোঁ টুৱেণ্টি ফাইভ নম্বৰ কুৱেশ্যনটোলৈ এই কুৱেশ্যনটো চব চাওক দেখিবলৈ চব বস্তু একেলগে কিন্তু অকণমান অসুবিধা এটা আছে আমি চাব একদম ইজিলি ওলাই যাব কেনেকৈ এইটো কনফিউজন বহুত ষ্টুডেণ্টে হোৱা দেখা পাওঁ আৰু বহুতখন ডিষ্ট্ৰিক্টত আমি এইটো অহা দেখাও পাইছোঁ বাৰু এইটো কনফিউজনটো হ'ব নালাগে একদম চিম্পুল কথা চাওক ইয়াত কি আছে যদি এ বি চি আৰু পি কিউ আৰ ট্ৰিভু য'ত এ বি বাই কিউ আৰ বি চি বাই আৰ পি চি এ বাই পি কিউ দিছে তেন্তে আমাক এইটো সুধিছে এতিয়া চাকৰিটো দেখিবলৈতো একেই তথাপি এতিয়া কি হ'ব এ গেঞ্চত কি আছে কিউ আছে না এ গেঞ্চত কিউ ক'ত আছে এ এগেঞ্চত কিউ থকা ক'ত আছেগৈ এগেঞ্চত কিউ থকা ই আছে মাজত আছে মাজত আছে আৰু এগেঞ্চত কি আছে এইটো দেখোন আপোনাৰ এ নিদিলেহি ইয়াত এ নিদি খেলি পাহতে থাকিলে নেকি তেওঁলোকৰ অ'কে তেহে বাকী খবৰ চাওকচোন আপুনি এই গেঞ্চত কিউ এইটোতো নাই ইয়াত এই গেঞ্চত আপোনাৰ আৰহে আছে এইটোও নাই ইয়াত আপোনাৰ এটো নায়েই এইটোতো নহ'বই কাৰণ চি এগেনষ্টত কিউ আমি দেখাই পাই আছোঁ এইউত অপশ্যন নাম্বাৰ বিটো আমাৰ শুদ্ধ হ'ব বা যদি বেলেগ এটা অপশ্যন যদি থাকে যদি এই জেগাত কিউ বোলে আউটা আছে তেতিয়া কি জানে আপোনালোকে বি এগেনষ্ট আৰ চাওকচোন বি এগেনষ্টত ইয়াতে আৰ আছে দেখিছেনে তে চি এগেচনত আমি পি চাওক চি এগেনষ্টত আমাৰ পি আৰ আছে হয়নে তে কিয় এনেকৈ মিলাই চালে আপোনালোকে গম পাই যাব মানে অপশ্যন নাম্বাৰ বিটো হ'ব আমাৰ শুদ্ধ আনচাৰ ঠিক আছে আমি পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ পিছৰ কুৱেশ্যন আমাক কি দি আছে চাওক যদি এইট ফাইভ আৰু মাইনাছ টু থ্ৰী বিন্দু সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দু হৈছে এ বাই টু কমা ফ'ৰ তেন্তে এ ভেলুটো উলিয়াব দিছে এইটো আমি এটা ইজি হয় মিড পইণ্টৰ আমাৰ যিটো ফৰ্মুলা আছে ফৰ্মুলাটো আমাৰ কি আছিলে যে এক্স ওৱান প্লাছ এক্স টু ডিভাইডেড বাই টু ওৱাই ওৱান প্লাছ ৱাই টু ডিভাইডেড বাই টু এতিয়া ইয়াত এতিয়া চাব ইয়াত এক্সৰ ভেলু কিমান আছে এইট প্লাছ ৱাই ভেলু ইয়াত কিয় এক্স টু ভেলু কেন আছে মাইনাছ টু মানে ইয়াত কেনে হ'বগৈ আমি প্লাছ নিলিখি আমাক কি হৈ লিখিব লাগিব আমি আপোনাৰ মাইনাছ টু মাইনাছ টু আছিলে মাইনচে মাইনচে কি হৈ যাব অঁ কিউটি চৰি মাইনাছ হ'ব অ'কে এইট মাইনাছ টু হ'ব ডিভাইড বাই টু ইকুৱেলটো কি হ'ল সিফালে আকৌ এক্সৰ ভেলুটো কিমান আছে এ বাই টু আছিলে ন এ বাই টু এতিয়া টু টো কেনচেল হৈ গ'ল এ ইকুলটো কেনে হ'বগৈ ছিক্স ঠিক আছে টু টো কেঞ্চেল হৈ গ'ল আৰু এই ভেলুটো কেন হৈ গ'ল ছিক্স মানে অপশ্যন নাম্বাৰ এটো হ'ব আমাৰ শুদ্ধ উত্তৰ অ'কে ছিক্স বাই টু এফালে হ'ল এ বাই টু টু টো কেঞ্চেল হৈ গ'ল ছিক্স অ'কে আমাৰ ইয়াত কি হ'বগৈ এই ইউকুলটো ছিক্স মানে টুৱেণ্টি ছিক্স নম্বৰ আনচাৰটো হ'ব কিমান এই অ'কে আমি পিছৰ কৈছো আমি আকৌ আহিছোঁ ৱাই অক্ষৰ ওপৰত যিকোনো বিন্দু স্থানাংক হ'ব খুজিছে আৰু আমি জানোৱেই ৱাই অক্ষ পদ বুলি ক'লে কি হ'বগৈ সদায় এক্সৰ ভেলুটো জিৰ' হয় তেতিয়া এক্সৰ ভেলুটো জিৰ' থকা অপশ্যনটো ক'ত আছে এই নম্বৰ অপশ্যনটো আছে এই নম্বৰ অপশ্যনটো শুদ্ধ অ'কে ঠিক আছে বাকী আমি কথাই নাই যদি এক্স অক্ষ পদ বুলি কয় তেনেহ'লে কি হ'বগৈ ৱাই ভেলুটো জিৰ' হ'ব তেতিয়া আমাৰ কি হয় কয় এই বি নম্বৰ অপশ্যনটো হ'ব তেতিয়া ৱাইক্ষ বুলি ক'লে ৱাইক্ষ বুলি ক'লে কি হ'বগৈ এক্স জিৰ' হয় আৰু এক্স অক্ষ ৱাইক্ষ অ' চৰি এক্স অক্ষ বুলি ক'লে হ'ব এইটো আৰু ৱাইক্ষ বুলি ক'লে হ'ব এইটো ঠিক আছে আমি পিছৰ কেশ্যনটো আমি আগবাঢ়িছোঁ টিভুজৰ টিভুজৰ কালি উলিয়াব দিছে টিভুজৰ এইকেইটা দিয়া হৈ আছে আৰু এটা বস্তু চাব সদায় যদি টিভুজৰ বিন্দুকেইটা দিওঁতে যদি ৱাই ভেলুকেইটা যদি ইকুৱেল হৈ থাকে ইকুৱেল যদি হৈ থাকে তেনেহ'লে সেই টিভুজৰ কালি সদায় জিৰ' হয় এইটো সদায় মনত ৰাখিব এইটো সদায় জিৰ' হয় আৰু এইটো কোনো আমাৰ অংক কৰি চাব দৰকাৰ নাই অংক কৰি চালে আমাৰ ফৰ্মুলাটো কি আছিলে মই বাৰু আপোনালোকক মনত পেলাই দিছোঁ ফৰ্মুলাটো কি আছিলে আমাৰ ওৱান বাই টু আপোনাৰ এটা শ্বৰ্ট ফৰ্ম এটা আছে চাবচোন দেই এক্স ৱাই মাইনাছ ৱাই লিখক প্লাছ আকৌ এক্স ৱাই মাইনাছ ৱাই লিখক প্লাছ আকৌ এক্স লিখক আকৌ ৱাই মাইনাছ ৱাই লিখক ঠিক আছে লিখক এক দুই তিনি দুইটো আগলৈকে থাকিবা দুই তিনি এক আকৌ সেইফালে লিখি লিখিব তিনি এক দুই আমাৰ এইটো হ'ব আমাৰ ফৰ্মুলা ঠিক আছে ইয়াৰ ৱাইফিলাকে যদি একেই হৈ থাকে দেন আমাৰ ইয়াৰ অপশ্যন আনচাৰ কেনে হ'বগৈ জিৰ' হ'ব ঠিক আছে এটা বস্তু মনত ৰাখি থৈ দিব একো নাই ঠিক আছে অ'কে টুৱেণ্টি নাম্বাৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ মূল বিন্দুৰ পৰা মাইনাছ থ্ৰী ফ'ৰ বিন্দুৰ দূৰত্ব হ'ল এতিয়া মূল বিন্দুৰ পৰা দূৰত্ব আমাৰ সময়ত কি আছিলে এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ এতিয়া ৰুটাৰ ৰুট অভাৰ এক্স স্কোৱাৰ এক্স স্কোৱাৰ কিমান হ'ব মাইনাছ থ্ৰী স্কোৱাৰ প্লাছ ফ'ৰ স্কোৱাৰ কিয়ন হ'বগৈ এইটো হৈ গ'লগৈ কিমান নাইন এইটো হৈ গ'ল কিমান হ'ল ছিক্সটিন কিয়ন হ'ব এইটো টুৱেণ্টি ফাইভ এইটো হৈ গ'ল কিমান ফাইভ অপচন নম্বৰ কেন হ'বগৈ আমাৰ চি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব ঠিক আছে ত্ৰিছ নম্বৰ কুৱেশ্যনটো আমি বহুতকেইখন ডিষ্ট্ৰিক্টত আমি এইটো দেখাই পাইছোঁ ওৱান প্লাছ টেন স্কোৱাৰ থিটা বা ওৱান প্লাছ কট স্কোৱাৰ থিটা এইটো কেন হ'ব ওৱান প্লাছ টেন স্কোৱাৰ থিটাৰ মানে হৈছে আপোনাৰ চেক স্কোৱাৰ থিটা চেক স্কোৱাৰ থিটাটো ওপৰত হ'ব ওৱান প্লাছ কট স্কোৱাৰ মানে হৈছে কচেক স্কোৱাৰ থিটা এই তলত হ'ব আৰু চেক স্কোৱাৰ মানে কেন হ'ব ওৱান বাই কচ স্কোৱাৰ থিটা আৰু কচেক স্কোৱাৰ মানে কেনে হ'ব ওৱান বাই ছাইন স্কোৱাৰ থিটাৰ হ'ল ছাইনটো ওপৰলৈ যাব কচটো তললৈ আহিব মানে কেন হ'বগৈ আপোনাৰ লাষ্টত টেন স্কোৱাৰ থিটা হৈ যাব ঠিক আছে অপশ্যন নাম্বাৰ ডিটো আমাৰ শুদ্ধ হ'ব অ'কে যদি টেন এ ইকুৱেল টু কট বি হয় তেন্তে এ প্লাছ বি ভালটো উলিয়াব দিছে এইটো আমি একদম ইজি হয় চাওক টেন এ ইকুৱেলটো কেনেকুৱা কট বি আছে কট বি মানে কেনে হ'ব মই যদি টেন নাইণ্টি মাইনাছ এ লিখোঁ আমাৰ ফৰ্মুলা এটা আছিল নহয় কি হ'ব তেতিয়া তেতিয়া কেনে হ'বগৈ আপোনাৰ চাওক টেন টেন যদি কেঞ্চেল হৈ যায় এ ইকুলটো কেনে হ'বগৈ নাইণ্টি মাইনাছ ইয়াত বি আছিলে ন ছয়খিনি এইখিনি জেগাত কি হ'ব জানো ইয়াত বি হ'ব দেই কাৰণ ক'ত বি আছিলেতো বিয়াত কে হ'বগৈ বি হ'ব কেন হ'বগৈ এ প্লাছ বি ক'লে কিয় হ'বগৈ নাই নেকি আমাক এ প্লাছ বুলিয়ে কৈছে মানে অপশ্যন হ'ব বিটো আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি থাৰ্ডি টু নম্বৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ছয় চে ছয় চেণ্টিমিটাৰ ব্যাসাৰ্ঢ বৃত্ত এটা সমান্তৰাল স্পৰ্শ তোলাৰ মাজৰ দক্ষিছে ছয় চেণ্টি এটা বৃত্ত এটা আছে ইয়াত ছয় চেণ্টিমিটাৰ ব্যাসাৰ্ধ ইছত পেৰেল এটাৰ ইয়াৰ কেনে হ'বগৈ এইটো টুৱেল্ভ হ'ব কাৰণ শইচিন ব্যাস শব্দ বুলি ক'লে এইটো কিয় ব্যাসে আহিব নে কাৰণ এইটো সমন্তৰাল বুলি যিহেতুকে কৈ দিছে মানে কেনে হ'বগৈ আপোনাৰ টুৱেলভ মানে অপশ্যন নাম্বাৰ চি টো হ'ব আমাৰ শুদ্ধ উত্তৰ অ'কে এটা বিত্তক দুটা বিন্দুত ছেট কৰা ৰেখাজনক আমি কি বুলি কয় এইটো আমাক কি বুলি কয় এইটো চেডক বুলি কয় আৰু অসমীয়াত কি কয় কয় ছেকেণ্ড বুলি কয় ছেকেণ্ড ইংলিছত ক'লে ছেকেণ্ড হ'ব আৰু অসমীয়াত কি বুলি ক'লে চেডক হ'ব চেডক হয় আৰু ইয়াত যিহেতুকে এইটো অপশ্যন নাইকিয়া আমাৰ এতিয়া কি হ'বগৈ আমাৰ এটাও নহয় হ'ব ঠিক আছে অ'কে আমি থাৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ থাৰ্টি ফ'ৰ নম্বৰ কুৱেশ্যনটো কি হৈছে চাওক এটা বৃত্তৰ পৰিসীমা কালি সংখ্যক সমাভাৱে সমান হ'লে বিত্তটো বিয়া উলিয়াব দিছে কিন্তু ইংলিছ টাৰ্মটো চাওকচোন ইফ দ্য পেৰিমিটাৰ দ্য এৰিয়া অফ এ চাৰ্কুল এ নিউমেৰিকেল ইকুৱেল দেন দ্য ৰেডিয়াছ অফ এ দ্যা চাৰ্কল ইজ ৰেডিয়াছ উলিয়াব দিছে ইয়াত আকৌ বিয়াস উলিয়াব দিছে এতিয়া চাওক একো নাই মই দুয়োটাই কৈ দিছোঁ ৰেডিয়াছ বুলি ক'লে কি হ'ব আনচাৰটো হ'ব টু আৰু ব্যাস বুলি ক'লে হ'ব চি মানে ফ'ৰ হ'ব অ'কে মই কৰি ৰাখাই দিছোঁ বাৰু বৃত্তটোৰ পৰিসীমা আৰু কালি সীমা বুলি কৈছে বৃত্তটোৰ পৰিসীমা পৰিসীমা বুলি ক'লে কি হয় টু আই স্পাই আৰ হয় আৰু কালি বুলি ক'লে কি হয় পাই আৰ স্কোৱাৰ হয় পাই পাই কেঞ্চেল হৈ গ'ল আৰ এটা আছে ইয়াত আৰ স্কোৱাৰ হয় আৰ কেইটা গ'ল গতিকে ক'লে আৰ ইকুৱেল টু টু মানে ৰেডি আছে গ'লো কিমান হৈ গ'ল টু আৰু যদি আমাক যদি ব্যাস বুলি কয় দি গ'লোঁ কিয় নহ'ব টু ইন টু আৰ মানে টু ইন টু টু মানে কি হৈ গ'ল ফ'ৰ ফ'ৰ একক হ'ব এইটো কুৱেশ্যন দুয়োটা বেলেগ বেলেগকৈ দিলে একো নাই সেইটো আপুনি এনেকুৱা কুৱেশ্যন থাকিলে আপুনি টিচাৰ সৈতে এবাৰ কনচাল্ট কৰি পেলাই কোনটো আনচাৰ হয় লিখিলে হৈ যাব ঠিক আছে আমি পিছৰ কুৱেশ্যন আমি আগবাঢ়িছোঁ দুটা বৃত্তৰ ব্যাসাৰ্ধ ক্ৰমে আঠ চেণ্টিমিটাৰ আৰু ছয় চেণ্টিমিটাৰ হ'লে বৃত্ত কালিৰ যুগফলৰ সমান এটা ডাঙৰ বৃত্তটোৰ ব্যাসাৰ্ধ উলিয়াব দিছে অ'কে এইটো আমাৰ বৃত্ত ইয়াৰ বৃত্ত চেপ্তাৰটোৰ প্ৰথম বিত্ত সম্বন্ধীয় কালি যিটো চেপ্তাৰ আছে তাৰ প্ৰথম এক্সাৰচাইজটোৰ কুৱেশ্যন এইটো একো নাই এইটো চাওক বৃত্তৰ কালি বুলি কৈছে কালি দুটা সময় পাই আৰ স্কোৱাৰ আৰ স্কোৱাৰ মানে ইয়াত কিয়ন আছে এইট স্কোৱাৰ অ'কে এইটো কেন আছে কয় আকৌ পাই এইটো শেষত কিয়ন হ'ল ছিক্স স্কোৱাৰ আৰু সেইটো যদি পাই ইটো হৈছে আৰ স্কোৱাৰ অ'কে পাই পাই আপোনালোকে কমল লৈ লওকচোন কিয়ন হ'বগৈ তেতিয়া পাই পাই কেনচেল হৈ যাব তে কেঞ্চেল হৈ গ'লে কেনে হ'বগৈ এইট স্কোৱাৰ থাকিলে ছিক্স স্কোৱাৰ থাকিলে পায় যদি মই তেতিয়া কমন লৈ লওঁ কেনে হ'ব এইট স্কোৱাৰ হৈ গ'ল কিয় ছিক্সটি ফ'ৰ এইটো কেনে হ'ল থাৰ্টি ছিক্স আৰু এইফালে কিমান হৈ গ'ল পাই আৰ স্কোৱাৰ অ'কে পাই পাই কেঞ্চেল হৈ গ'ল এইটো কেনে হৈ গ'লগৈ হাণ্ড্ৰেড হৈ গ'ল হাণ্ড্ৰেড ইক'লো কিন হৈ গ'ল আৰ স্কোৱাৰ হৈ গ'ল তে আৰতো কেন হ'বগৈ ইয়াৰ ফল আৰ ইক'লো কিমান হ'বগৈ টেন তাৰ ভিতৰত কিন্তু হ'বগৈ টেন মানে আমাৰ অপশ্যন কি হ'বগৈ আপোনাৰ বি বি নম্বৰ অপশ্যন আমাৰ শুদ্ধ হ'ব অ'কে এই থাৰ্টি ছিক্স নম্বৰ কুৱেশ্যনটো আমি বহুতকেইখন ডিষ্ট্ৰিকত আমি দেখা পাইছোঁ যদি এটা বৃত্তৰ পৰিধি টুৱেণ্টি টু চেণ্টিমিটাৰ হয় তেন্তে বিত্তটোৰ এটা চুকৰ কালি উলিয়াব দিছে আমি পৰিধিৰ পৰা এইটো আমি এইটো আমি জানোৱেই আনচাৰটো ছেভেণ্টি চেভেন বাই এইট হ'ব এইকেইটা তথাপি মই কৰি দিছোঁ বৃত্তৰ পৰিধি কেন দি আছিলে টু পাই আৰ ইকুৱেল টু হ'ল কেনে হ'ল টুৱেণ্টি টু তে টু ইন টু কেনে হ'বগৈ টুৱেণ্টি টু বাই চেভেন ইনটু হৈ গ'ল আৰ ইকুলটো কেনে হ'ল টুৱেণ্টি টু এতিয়া টুৱেণ্টি টু টুৱেণ্টিটো কেনচেলে হৈ গ'ল তে আৰ ইকলে কেনে হ'বগৈ ছেভেন বাই টু হ'ব এতিয়া আমি ব্যাসাৰ্থীটো পাই গ'লোঁ অ'কে এতিয়া চাব বৃত্তটো চুকৰ কালি বুলি চুক বুলি ক'লে কি হ'ব এটা বৃত্ত এটা বৃত্তৰ এটা এটা বৃত্ত তাৰ চুক বুলি কোৱাৰ লগে লগে কি হ'ব এই চুকটো আহিব মানে নাইণ্টি ডিগ্ৰী হয়নে তে নাইণ্টি ডিগ্ৰী হয় আমি কি জানো বৃত্ত কলাৰ কালি কিটো সেইটো কি আছিলে থিটা বাই থ্ৰী ছিক্সটি মানে নাইণ্টি ডিগ্ৰী বাই থ্ৰী ছিক্সটি ডিগ্ৰী ইনটো প্ৰাই আৰ স্কোৱাৰ প্ৰাই মানে কেনে টুৱেণ্টি টু বাই ছেভেন আৰ স্কোৱাৰ মানে কেনে হ'ব ছেভেন বাই টু ইন্টু ছেভেন বাই টু এইটো কটা গ'ল কেনেহ'ল ফ'ৰ হ'ল ছেভেন ছেভেন কেঞ্চেল হ'ল দুইয়ে কাটিলেও ইলেভেন বাৰ গ'ল এতিয়া ওপৰত কি থাকিলে ইলেভেন থাকিলে এফেল থাকিলে ছেভেন এতিয়া চাওক ছেভেন আৰু ইলেভেন গ'লে কেনেহ'লে ছেভেণ্টি চেভেন তলত হ'ব কিমান টু আৰু ফ'ৰ আছে নহয় এইট মানে ছেভেণ্টি ছেভেন বাই এইট ঠিক আছে ছেভেণ্টি ছেভেন বাই এইট চেণ্টিমিটাৰ স্কোৱাৰ অ'কে থাৰ্টি চেভেন নামৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কি দিয়া আছে চাওক দিয়া আছে চাওক ছয় চেণ্টিমিটাৰ ব্যাস বিশিষ্ট বৰ্গ এটাৰ বাহুকেইটা স্পৰ্শ কৰাকৈ আঁকিব পৰা বৃত্তটো কালি উলিয়াব দিছে এতিয়া চাওক এটা বৰ্গ আছে এটা বৰ্গ মই ধৰিলোঁ এইটো অ'কে ইয়াত তাত কৈ পেলাই কি আছে এটা বৃত্ত আছে বৰগটোৰ হেৰি দিয়া আছে কিমান বাহু দি আছে কিমান ছিক্স চেণ্টিমিটাৰ তেনেহ'লে ইয়াৰ ডায়েমিটাৰ কেন হ'ব ছিক্স হ'ব এতিয়া ৰেডিয়াছ কেন হ'ব ৰেডিয়াছ থ্ৰী হ'ব কাৰণ ইয়াৰ ছিক্সৰ আধা হ'ব থ্ৰী হৈ গ'ল অ'কে এতিয়া কৈছে যে বৃত্তটো কালি সুধিছে কালি কেনে হ'ব কয় পাই আৰ স্কোৱাৰ আৰু মানে কিমান থ্ৰী থ্ৰী স্কোৱাৰ মানে কেনে হ'ব কয় আপোনাৰ নাইন পাই নাইন পাই নাইন পাই চেণ্টিমিটাৰ স্কোৱাৰ মানে আমাৰ কি হ'ব কয় অপচন নম্বৰ ডিটো শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ কৈছো আমি আগুৱাইছোঁ এটা বৃত্তৰ পৰিধি এটা ব্যাসৰ কিমান গুণ সুধিছে এতিয়া ছাৰ কিমান গুণ ডাঙৰ সুধিছে এতিয়া ছাৰ আমি একদম ইজি হয় কুৱেশ্যনটো বৃত্তৰ পৰিধি সূত্ৰটো হ'ল টুৱাইচ পাই আৰ এতিয়া চাওক আমি কি জানো ডি ক'লোঁ কেন হ'ব টু আই চাৰ হয়নে এতিয়া তুমি পাই টু আৰ লিখিব পাৰোঁ ন টু আৰ লিখিব পাৰোঁ তে পাই কেন হ'ব কিন্তু কি হ'ব ডি তে ডিতকৈ কেনে হ'ব পাই গুণ ডাঙৰ ন ভিতৰ পৰিদৰ্শিত পাই গুণ ডাঙৰ হ'ব মানে অপশ্যন নাম্বাৰ এটো আমাৰ শুদ্ধ হ'ব ঠিক আছে আমি থাৰ্টি নাইন নম্বৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ প্ৰথম এন সংখ্যক স্বাভাৱিক সংখ্যা মাধ্য উলিয়াব দিছে অ'কে আমি জানো যে এটা নেচাৰেল নাম্বাৰ যেতিয়া জোখল কৰিব লগা হয় তেতিয়া আমাৰ কি হয় বস্তুটো এন ইন টু এন প্লাছ ওৱান ডিভাইডেড বাই হৈছে টু এইটো হ'ল ফৰ্মুলা এন এটা স্বাভাৱিক সংখ্যাৰ যোগ ফলটো ডিভাইডেড বাই কি হ'ব লাগিব সংখ্যা ট'টেল সংখ্যা কিমান এটা আছে এন এটা আছিলে এন এতিয়া চাওক যিহেতুকে এ টুটো কি আহিব তললৈ গুচি আহিব মানে টুটো তললৈ গুচি আহিলে কিয় হ'বগৈ টু আইচেন হৈ যাব হয়নে এন এন কেঞ্চাৰ হৈ গ'ল কিয় হ'বগৈ আমাৰ আনচাৰটো এতিয়া এন প্লাছ ওৱান ডিভাইডেড বাই টু মানে আমাৰ অপশ্যন নাম্বাৰ কি হ'বগৈ বি বি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব অ'কে আমি এতিয়া চল্লিছ নম্বৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ ইয়াত কি দিয়া আছে চাওক ইয়াত কি দি আছে চাব এটা বস্তু ইয়াত দিছে যে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ আয়তনযযোগে দুটা ঘনকৰ মূৰ আন মূৰত আনটো সংযোগ কৰি পোৱা আয়ত ঘনকৰ মোৰ পৃষ্ঠকালী ওৱান ছিক্সটি চেণ্টিমিটাৰ স্কোৱাৰ আৰু এইটো হয় এইটো আমাৰ কিতাপৰ পৃষ্ঠকালী আয়তনৰ প্ৰথম কুৱেশ্যনটোৱে হয় প্ৰথম এক্সাৰচাইজটো প্ৰথম কুৱেশ্যনটোৱে এই ওৱান ছিক্সটি চেণ্টিমিটাৰ স্কোৱাৰ হয় এইটো চিয়'ৰ এইটো শুদ্ধ অ'কে ছেকেণ্ড আমাক কি দিছে আইত ঘনকৰ মূল পৃষ্ঠকালী শুদ্ধটো হৈছে টু ইন টু এল বি প্লাছ বি এইচ প্লাছ এইচ এম এইটো শুদ্ধ মানে আমাক কি হৈ গ'ল দুইটা শুদ্ধ হ'ল এতিয়া চাব ইয়াত কি দি আছে এ আৰ ৱেৰ দুইটা শুদ্ধ আৰ এ প্ৰকৃত বাখ্যাখ্যা হয় আকৌ দুইটা নম্বৰ অপশ্যন চাওক এ আৰু আৰ দুইটা হয়তো কিন্তু আৰ এ প্ৰকৃত বাখ্যা নহয় বাকীটো নহয় এতিয়া এই বিভিন্ন দুটা কনফিউজ কি জানে বাখ্যা হয় বাখ্যা নহয় বাখ্যাখ্যা হয় কিয় নহয় জানেনে কাৰণ আমি এই যুক্তিৰ যিটো আনচাৰ আছে এই সূত্ৰটো আছে সেই সূত্ৰটো এপ্লাই কৰিহে আমি কি হ'ব লাগিব এই ওৱান ছিক্সটি আনচাৰটো আমি উলিয়াব পাৰিম ঠিক আছে চ' এইটোৰ পৰাই আমি এইটো আনচাৰ উলিয়াব পাৰোঁ চ' এই বাখ্যা কৰাটো হয় মানে আমাৰ অপশ্যন কিয় নহ'বগৈ অপশ্যন নম্বৰ এটো শুদ্ধ হ'ব ঠিক আছে আমি পিছৰ কৈছো আমি আগবাঢ়িছোঁ পিছতো কি দিছে চাওক বৃত্তকালী ব্যাসাৰ্ধৰ সৈতে বাঢ়ি যায় বৃত্ত কালি ব্যাসাৰ্থৰ সৈতে বাঢ়ি যায় এইটো সঁচা কথা বৃত্ত কালিটো সদায় ব্যাসাৰ্ধ যিমানেই এতিয়া সৰু বৃত্ত হ'লে তাৰ কালিটো সৰু ডাঙৰ বৃত্ত হ'লে তাৰ কালিটো আৰু ডাঙৰ বৃত্ত হ'লে আৰু ডাঙৰ কালি হ'ব এইটো কি হ'ব সমান হৈ যায় ঠিক আছে এইটো শুদ্ধ আৰু বৃত্তকালি এই গলটো পাইহাৰ স্কোৱাৰ অঁ এইটোও শুদ্ধ এইটোতো ফৰ্মুলাই হয় চ' এতিয়া কি হ'বগৈ সেই আচৰণৰ নিচিনাকৈ এই কালি সূত্ৰটো হ'লেহে আমি আগৰটো কৰিব পৰা যাব চ' কিবা অপশ্যন নম্বৰ এইটো আমাৰ শুদ্ধ হ'ব আমি ইয়াৰ পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িছোঁ পিছৰ কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ এইটো সৰু হৈ গ'ল অ'কে পিছৰ কুৱেশ্যনটো আমি আগবাঢ়িলোঁ অ'কে ফ'ৰ্টি ফ'ৰ নাম্বাৰ কুৱেশ্যনটোলৈ চাওক ইয়াত কি দিয়া আছে অঁ কি দিয়া আছে এতিয়া চাব টেন এ মান সদায় একতকৈ সৰু এই টেনে মান সদায় একতকৈ সৰু হয় জানো কাৰণ টেনৰ এই ভেলিউ কি হয় যে টেনে মানটো সদায় একতকৈ সৰু নহয় কাৰণ ইয়াত ৰুটি আছে ৰুটিটো ওৱান থিং ওৱান ওৱান পইণ্ট চামথিং ন টেন ফ'ৰ্টি ফাইভৰ ভেল্যুহে ওৱান টেন ৰুটি ভেলু ৰুট ৰুটথ থ্ৰী ভেল্যুটো ওৱান পইণ্ট চামথিং হয়নে চ' কি হ'বগৈ এইটো কি হ'বগৈ একতকৈ সৰু নহয় মানে এইটো ভুল অ'কে চাইনিজ স্কোৱাৰ থিটাৰ মাইনাছ স্কচ স্কোৱাৰ থিটাৰ ইকলো ওৱান বুলি কৈছে কাৰণ আমি কি পাইছিলোঁ চাইনিজ স্কোৱাৰ থিটাৰ প্লাছ স্কচ স্কোৱাৰ থিটাৰ এই কলটোহে ওৱান চ' এইটোও ভুল মানে দুইটা বস্তু আমাৰ কি হৈ আছে ভুল এতিয়া চাব আমি এতিয়া অপশ্যন চাওঁগৈ এ কি হ'বগৈ দিন অৱচনটো শুদ্ধ হ'ব ছাৰ এ আৰু আৰ দুয়োটাই অশুদ্ধ অ'কে দিন অৱচন আমাৰ কি হ'ব শুদ্ধ হ'ব ঠিক আছে পিছৰ কৈছোঁ আমি আগবাঢ়িছোঁ এটা বৃত্তৰ বহীবিন্দুৰ পৰা দুডাল স্পৰ্শক আঁকিব পাৰি এইটো সঁচা কথা দুডাল স্পৰ্শকে আঁকিব পাৰি কাৰণ এইটো এটা যদি বৃত্ত হয় এটা বহীবিন্দুৰ পৰা আমি দুডাল স্পৰ্শকে আমি আঁকিব পাৰিম হয়নে আৰু স্পৰ্শডাল সদায় সমান হয়তো এটা থিয়মেই আছে আমাৰ অ'কে পিছৰ কৈছোঁ আমাক কি দিছে দুটা বৃত্ত সৰ্বোচ্চ দুটা বিন্দুতহে কাকাকতি কৰে অঁ দুটা বিন্দুতহে কি হয় দুটা বিন্ধুতহে কটা কতি কৰিব হয়নে এইটো এটা এইটো এটা অ'কে এই দুয়োটাই শুদ্ধ হ'ব আৰু কি হৈ যায় বস্তুটো ইয়াত কি হ'বগৈ অঁ এতিয়া এটা বস্তু চাওক এইটো এটা বস্তু কেনেকৈ জানেনে এইটো বস্তু মই বুজাবলৈ হ'লে এই দুটা বিন্দুতে কটা কাটি কৰিছে হয়নে তে ইয়াৰ পৰা যদি মই এতিয়া যে স্পৰ্শক আনিব লগা হয় তেতিয়া এইটো এনেই টানিব পৰা যায় হয় চ' কি হৈ যাব এটা ইয়াৰ ব্যাখ্যা হয় মানে অপশ্যন নম্বৰ এইটো ইমান শুদ্ধ হ'ব ঠিক আছে আমি ইমান এই ফৰ্টি ফাইভটা কুৱেশ্যন আমি আপোনালোকৰ মাজত আমি দেখালোঁ আৰু বাকীকেইটা আমি কুৱেশ্যন আপোনালোকে এবাৰ দেখাই দিব বিচাৰিছোঁ এইটো মাইনাছ থ্ৰী এম প্লাছ হ'ল এইটোত আমি জানোৱেই বেচকেইটা একে হ'লে ওপৰকেইটা প্লাছ কৰি দিলে এইটো সৈতে মিলি যায় ৰুট ফাইভ ৰুট থ্ৰীটো অপৰিমৰ সংখ্যাটো প্ৰায়ে আহে এইটো ত্ৰিকোণমিটি অংকটো অহা দেখাই পাওঁ আৰু ফ'ৰ্টিনটো কি হ'ব এইটো ওৱান মাইনাছ চাইনেই আছে আমি ওৱান প্লাছ চাইনে আমি সংযোগ বিকৰণ কৰা আছে নহয় বা ইংচক কি কয় কনকুৰেট নাম্বাৰ দিওঁ মাল্টিপ্লাই কৰিব লাগে ন সেইটো মাল্টিপ্লাই কৰিলে আমাৰ আনচাৰটো ওলাই যাব ঠিক আছে আৰু এইটো আমাৰ হেৰিয়ৰ বগা ৰঙা সমভাৱিতা এইটো আমাৰ সমাপিতাৰ পৰা আহিছে দুটা এইটো অংক প্ৰায় আহি ফিফটি ওৱান নম্বৰ দুটা অংক বিশিষ্ট নমূৰ অংকটো তলৰ সমীকৰণৰ মূল দুটা উলিয়াব সেইটো বিস্কোৱাৰ মাইনাছ ফ'ৰ এইচ চি চাই পেলাই আপোনালোকে এক্স ইকুৱেল টু মাইনাছ বি প্লাছ বি ৰুট অভাৰ বিস্কুৱ মাইনাছ ফ'ৰ এছ ডিভাইড বাই টুৱে এইচ চি এই ফ্ৰনটো আমি লিখি দিলে আঞ্চাৰটো ওলাই যাব দুটা অংক ভিতৰত সংখ্যা কিমানটা পাছেৰে ব্যৱহাৰ্য এইটো হেৰিয়ৰ পৰা আহিব আপোনাৰ সমান্তৰ প্ৰগতিৰ হ'ব এইটো আপোনাৰ প্ৰথম এক্সাৰচাইজেন নাইন বা টেন নম্বৰ অংকটো হয় এইটো কেইবিলাক এক ৰেখীয় হ'লে কিমান উলিয়াব দিছে এইটো আমাৰ ত্ৰিভুৰ ইয়াৰ স্থানাংক জামিতিৰ হয় মন গ'লে বহী বিন্দুৰ পৰা ইটা স্পৰ্শত দেখুৱাব এই অকণ আগত মই কৈছিলোঁৱেই আৰু কি হৈছে বহী বিন্দুৰ পৰা দুটা স্পৰ্শত সমান হ'লে ক্ষয় আছে বুলি এইটো আছে ইয়াত বা এইটো আমাৰ কি হয় ইয়াৰ বিত্ত সম্বন্ধীয় কালিৰ অংক হয় এইটো বিশ্বকালী আয়তনা এইটো হৈ গ'ল আপোনাৰ অঁ ইয়াৰ এইটো হৈ গ'ল আমাৰ হেৰিয়ৰ কি বুলি কয় এইটো ষ্টেটিক্সৰ পৰিসংখ্যা পৰিসংখ্যা এইটো কুৱেশ্যন আহে ইয়াৰ আনচাৰটো বিছ ওলায় দেই এইটো মুখস্থই হৈ যায় ৰাইজৰ হয়নে এইটো এইটো অংক আহে প্ৰায় আমি অহা দেখা পাওঁ ঠিক আছে আৰু এইটো এটাটো দিয়ে হৈ গ'ল কমপ্লিট মানে এইখন আছিলে আমাৰ কামৰূপ ৰুৰেলৰ যিখন আমাৰ মেথছৰ কুৱেশ্যনৰ পৰা আছিলে মেথছৰ কুৱেশ্যনৰ আছিলে আমি আপোনালোকৰ আগত ছ'লভ কৰি দিবলৈ আমি চেষ্টা কৰিলোঁ আপোনালোকে কেনেকুৱা পালে আপোনালোকক কমেণ্টত কমেণ্ট কৰি জনাবচোন বাৰু আমি বিভিন্ন ডিষ্ট্ৰিক্টৰ মেটচৰে হওক ছাইন্সৰে হওক ছ'চিয়ে হওক জিঅ'গ্ৰাফি হিষ্ট্ৰি ইংলিছ আমি বিভিন্ন ছাবজেক্টৰ যিখিনি আমি কালেকশ্যন কৰিব পাৰিছোঁ আপোনালোকে পাইছোঁ সেইখিনি আমি ছ'লভ কৰি পেলাই আপোনালোকৰ মাজত আমি দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে কেনেকুৱা পায় আমাৰ কমেণ্টত কমেণ্ট কৰি জনাবচোন বাৰু আপোনালোকৰ যথেষ্টখিনি আমি উৎসাহ আমি পাইছোঁৱেই অলৰেডি আৰু আপোনালোকে আৰু উৎসাহ দিব আৰু লগৰ বন্ধু বান্ধৱীসকলে এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰি শ্বেয়াৰ কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে আপোনালোকে কাষত থকা বেলেগো বজাব যাতে আপোনালোকে সোনকালে নটিফিকেশ্যনবিলাক আপোনালোকৰ মাজত যায় আৰু আপোনালোকৰ উৎসাহে আমাক আগুৱাই যায় যথেষ্টখিনি সহায় কৰে সকলোকে পুনৰবাৰ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰি আজি এই চেচনটোৰ পৰা বিদায় মাগিছোঁ ধন্যবাদ